নমস্কাৰ দুটা সংবাদৰ সৈতে ষ্টুডিঅত মই প্ৰিয়ংকা মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ প্ৰেয়সী মনালিছা দাসক আটক খাৰগুলিৰ পৰা আটক হৈছে পানবজাৰ আৰক্ষী আটক কৰিছে পানবজাৰ মহিলা থানাত ৰখা হৈছে মনালিছাক ভিছা বাতিল কৰা হৈছে মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ বিদেশ ভ্ৰমণ কৰিবলৈ ভিছাৰ আবেদন কৰিছিল দীপাংকৰে চেট ফাণ্ডৰ নামত কোটি কোটি টকা লুটি অসম এৰি পলাল দীপাংকৰ বৰ্মন নামৰ মহাপ্ৰবঞ্চকটো চাৰি হাজাৰ কোটিৰো অধিক টকা লুণ্ঠন চলোৱাৰ অভিযোগ প্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ বিৰুদ্ধে কষ্টৰ ধন বিনিয়োগ কৰি মূৰে কপালে হাত দিছে এতিয়া বহু গ্ৰাহকে বিনিয়োগ কৰা ধন জমা হৈছে ডি বি ষ্টক ব্ৰকিং কোম্পানীত ধন ঘূৰাই নাপায় দীপাংকৰৰ জালুকবাৰীৰ ঘৰ ঘেৰাও কৰিছে ক্ষুদ্ৰ গ্ৰাহকে মহাপ্ৰবঞ্চক দীপাংকৰৰ পিতৃকো আক্ৰমণ কৰিছে একাংশ ক্ষুদ্ৰ গ্ৰাহকে অসম এৰি পলায়নৰ সন্দেহ প্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ উল্লেখ যে মহানগৰী বৰা ছাৰ্ভিছত কাৰ্যালয় খুলি চিট ফাণ্ডৰ নামত লুণ্ঠনৰাজ চলাইছিল দীপাংকৰ বৰ্মনে অৱশেষত গুৱাহাটী আৰক্ষীৰ কাষ চাপিছে ডি বি ষ্টক ব্ৰকিঙৰ গ্ৰাহকে কাছাৰৰ আইৰাংমাৰাত ভয়ংকৰ ঘটনা সোমবাৰে সন্ধিয়া অসম বিশ্ববিদ্যালয়ৰ এগৰাকী ছাত্ৰীক শ্লীলতা হানিৰ চেষ্টা কৰিছে এজন অটো চালকে বিশ্ববিদ্যালয়খনৰ গৱেষক ছাত্ৰীগৰাকীয়ে ক্লাছ শেষ কৰি নিজৰ ৰুমলৈ উভতি যোৱাৰ পথতে ঘটিছে এই ঘটনা অসম বিশ্ববিদ্যালয়ৰ যুৱতীগৰাকীৰ শ্লীলতা হানিৰ চেষ্টা কৰা অটো চালক বদ্ৰুজ জামান ফাৰুকক গ্ৰেপ্তাৰ কৰা হৈছে ধৃত অটো চালকৰ ঘৰ হৈছে শিলচৰৰ পৰিখিলাত আনহাতে ভুক্তভোগী ছাত্ৰীগৰাকীৰ ঘৰ হৈছে পশ্চিমবংগত ঘটনাৰ পিছতে বিশ্ববিদ্যালয়খনৰ ছাত্ৰ একতা সভাই দোষীক কঠোৰ শাস্তিৰ দাবী কৰিছে ফাষ্ট ট্ৰেক আদালতত চলিব মহাৰাষ্ট্ৰৰ বদলাপুৰ কাণ্ডৰ গোচৰ নাৰ্চাৰীত অধ্যয়নৰত চাৰি বছৰীয়া দুটি শিশুক যৌন নিৰ্যাতন চলাইছিল এখন বিদ্যালয়ৰ চাফাই কৰ্মীয়ে এই ঘটনাৰ পিছতে উত্তপ্ত হৈ সৃষ্টি হৈছিল সমগ্ৰ পৰিৱেশ উত্তাল কৰি তুলিছিল বদলপুৰ অঞ্চলবাসীয়ে প্ৰতিবেদন উত্তাল হৈ পৰা বদলাপুৰত সম্প্ৰতি বন্ধ কৰি ৰখা হৈছে ইণ্টাৰনেট সেৱা শিশু যৌন নিৰ্যাতনৰ ঘটনাৰ তদন্ত অৱহেলা কৰাৰ বাবে বদলাপুৰৰ এগৰাকী জ্যেষ্ঠ আৰক্ষী পৰিদৰ্শককে ধৰি তিনিজন আৰক্ষী বিষয়াক নিলম্বনৰ নিৰ্দেশ দিছে মহাৰাষ্ট্ৰ চৰকাৰে বুধবাৰে বদলাপুৰ ষ্টেচনত বৃহৎ সংখ্যক আৰক্ষী নিৰাপত্তা আৰক্ষী দল মোতায়েন কৰা হৈছে মঙলবাৰে শিশু যৌন নিৰ্যাতনকাৰীক কঠোৰ শাস্তি প্ৰদানৰ দাবীত ৰেল ষ্টেচনতো ৰেলপথ অৱৰোধ কৰি সহস্ৰাধিক লোকে প্ৰতিবাদ সাব্যস্ত কৰিছে মহাৰাষ্ট্ৰৰ বদলাপুৰ ঘটনাৰ পিছতে আন এক যৌন নিৰ্যাতনৰ ঘটনাই জোকাৰি গৈছে এতিয়া নাগপুৰৰ আকোলা চহৰ কাজিখেদৰ জিলা পৰিষদ বিদ্যালয়ত চাৰিগৰাকী ছাত্ৰীক যৌন নিৰ্যাতন চলালে এজন শিক্ষকে ইতিমধ্যে আটক কৰা হৈছে প্ৰমোদ মনোহৰ সৰ্দাৰ নামৰ শিক্ষকজনক বুধবাৰে পুনৰ চি বি আই কাৰ্যালয়ত উপস্থিত হয় আৰ জি কাৰ মেডিকেল কলেজৰ প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষ চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ ঘটনাৰ তদন্তৰ বাবে চি বি আই কাৰ্যালয়ত বুধবাৰে প্ৰাক্তন অধ্যক্ষগৰাকীক পুনৰ চলাব জেৰা পশ্চিমবংগৰ ৰাজ্যপাল চি ভি আনন্দ বসুৱে সাক্ষাৎ কৰিব ধৰ্ষণ হত্যাকাণ্ডত প্ৰাণ হেৰুওৱা চিকিৎসকগৰাকীৰ পিতৃ মাতৃক বুধবাৰে ভুক্তভোগী পৰিয়ালটোৰ ঘৰলৈ যাব পশ্চিমবংগৰ ৰাজ্যপালগৰাকীক বুধবাৰে পুনৰ প্ৰতিবেদন উত্তাল হ'ব কলকাতাৰ আৰ জি কৰ মেডিকেল কলেজ চৌহদৰ বাহিৰত চিকিৎসকক ধৰ্ষণ আৰু হত্যাকাণ্ডত অভিযুক্ত এজনৰ বাহিৰে আন এজনক এই পৰ্যন্ত কৰায়ত্ত কৰিব নোৱাৰাত ক্ষোভিত হৈ পৰিছে এতিয়াৰ প্ৰতিবাদকাৰীসকল বুধবাৰে দুদিনীয়া ভ্ৰমণসূচীৰে পোলেণ্ডলৈ ৰাওনা হৈছে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বিগত 45 বছৰৰ পিছত ভাৰতৰ প্ৰধানমন্ত্ৰী পোলেণ্ডৰ এইটোৱে হৈছে প্ৰথমটো ভ্ৰমণ দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক আদৰিবলৈ সাজু হৈছে প্ৰবাসী ভাৰতীয়সকল প্ৰধানমন্ত্ৰী মোদীয়ে পোলেণ্ডৰ ৰাষ্ট্ৰপতি এ চি মিষ্টাৰ অণ্ড্ৰেজ ছেবাষ্টিয়ান দুদাক সাক্ষাৎ কৰাৰ লগতে প্ৰধানমন্ত্ৰী এ চি মিষ্টাৰ ডনাল্ড ট্ৰাম্পৰ সৈতে দ্বিপাক্ষিক বৈঠকতো মিলিত হ'ব প্ৰধানমন্ত্ৰী মোদীয়ে পোলেণ্ডৰ ভাৰতীয় সমাজৰ সৈতে মত বিনিময় কৰিব পোলেণ্ড ভ্ৰমণ সামৰি 23 আগষ্টত প্ৰধানমন্ত্ৰী মোদী ইউক্ৰেইন অভিমুখে উৰা মাৰিব 1992 চনত ইউক্ৰেইনৰ সৈতে ভাৰতৰ প্ৰথম দ্বিপাক্ষিক সম্পৰ্ক স্থাপন হৈছিল দেশ দুখনৰ দ্বিপাক্ষিক সম্পৰ্ক হোৱাৰ পাছত ভাৰতৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী হিচাপে মোদীয়ে ইউক্ৰেইন ভ্ৰমণ কৰিব দুদিন জোৰা উত্তেজনাৰ অন্তত বুধবাৰে পুৱা খুলিছে শিৱসাগৰ চহৰৰ দোকান মঙলবাৰে শিৱসাগৰবাসীক মাৰোৱাৰী সমাজে আঁঠুলৈ খোজাৰ পিছত এতিয়া বুধবাৰে খুলিছে সকলো দোকান পোহাৰ তিনি বহিৰাগত ব্যৱসায়ীয়ে ৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলুৱৈ প্ৰহাৰ কৰাক লৈ উত্তপ্ত হৈ পৰিছিল শিৱসাগৰ দোষীক শাস্তিৰ দাবীত শিৱসাগৰ চহৰত হাজাৰ হাজাৰ লোকে কৰিছিল প্ৰতিবাদ দুদিন উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ পিছতে বুধবাৰে পুনৰ স্বাভাৱিক হৈছে এতিয়া শিৱসাগৰৰ জনজীৱন ৰঙাপাৰাত বিগত 7 দিনে এগৰাকী মহিলা সন্ধানহীন হৈ থকা ঘটনাই সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্যৰ 6টা সন্তানৰ মাতৃগৰাকীক নিজৰ জোঁৱায়েকে কেইজনমান সতীৰ্থ সৈতে মিলি পৰিকল্পিতভাৱে হত্যা কৰাৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালে 13 আগষ্টৰ নিশা জোঁৱায়েক চান্দ বাহাদুৰে অতি কৌশলেৰে মহিলাগৰাকীক ঘৰৰ পৰা লৈ গৈছিল আৰু তাৰ পিছৰে পৰা অতি ৰহস্যজনকভাৱে সন্ধানহীন হৈ পৰে মহিলাগৰাকী
আসাত মহিলাগৰাকী পৰিয়ালৰ এজাহাৰৰ ভিত্তিত ৰঙাপৰ আৰক্ষীয়ে জয়েক সান বাহাদুৰ আৰু আজিজ আলী নামৰ দুজনক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে ঘটনা সন্দৰ্ভত ৰঙাপৰ আৰক্ষী অব্যাহত ৰাখিছে তদন্ত কলিয়াপুৰত বন বিভাগৰ তৎপৰতাত বুজন পৰিমাণৰ কাঠ জব্দ কৰা হৈছে বন বিভাগৰ অভিযানত উত্তৰাঞ্চল চালনা বনাঞ্চলৰ শালবাৰী বনখণ্ড এলেকাধীন কালি ভেটি পৰা মূল্যৱান চোৰাং কাঠখিনি জব্দ কৰা হৈছে কাৰ্বি পাহাৰৰ সমীপৱৰ্তী কালি ভেটিৰ এঘৰৰ পিছফালে এক গোপন স্থানত লুকুৱাই ৰখা হৈছিল এই চোৰাং কাঠখিনি তামোলপুৰত চোৰৰ উপদ্ৰৱ তামোলপুৰৰ দলং পাৰাৰ পথৰ কাষত ৰখাই থোৱা এখন ডাম্পাৰ লৈ গৈছে চোৰে মঙলবাৰে নিশা ৰঙীয়া তামোলপুৰ ভূটান পথৰ কাষত ৰখাই থোৱা আছিল ডাম্পাৰখন নিশাৰ ভাগত জি পি এছ খুলি ডাম্পাৰখন লৈ যায় চোৰে বুধবাৰে পুৱা চালকে ডাম্পাৰখন নিবলৈ আহি পথৰ কাষত ডাম্পাৰখন দেখা নাপায় হতচকিত হৈ পৰে আৰু ঘটনাস্থলীত তামোলপুৰ আৰক্ষী চকীত উপস্থিত হৈ তদন্ত ইতিমধ্যে আৰম্ভ কৰিছে উল্লেখযোগ্য যে দীৰ্ঘদিন ধৰি তামোলপুৰ দলংপাৰৰ অঞ্চলত অব্যাহত আছে চোৰৰ উপদ্ৰৱ মৰাণৰ ব্যৱসায়িক প্ৰতিষ্ঠানত চুৰিকাণ্ডৰ ঘটনা মঙলবাৰে নিশা খান এণ্ড ব্ৰাদাৰ্ছ নামৰ জোতা দোকানখনৰ পৰা চোৰে লুটি নিলে প্ৰায় 7 লাখ টকা মূল্যৰ জোতা চেণ্ডেল আৰু লগতে 20,000 টকা ঘটনা সন্দৰ্ভত মৰাণ থানাত এজাহাৰ দাখিল কৰিছে দোকানখনৰ স্বত্বাধিকাৰীয়ে যোৰহাটৰ মূলাই কাখনিত দুৰ্বৃত্ত এতিয়া কাটি দিলে 14 জোপা শিমলু গছ অৰণ্য মানৱ যাদৱ পায়েঙে নিজা প্ৰচেষ্টাৰে গঢ়ি তোলা বৃহৎ অৰণ্যখনৰ পৰা সোমবাৰে নিশা দুৰ্বৃত্তই কাটি নিলে 14 জোপা শিমলু গছ আৰু এই ঘটনাক লৈ অৰণ্য মানৱ যাদৱ পায়েঙে প্ৰশাসনক ব্যৱস্থা গ্ৰহণৰ বাবে আহ্বান জনাইছে বৰিয়নীৰ পদুমণি চেতিয়া প্ৰাথমিক বিদ্যালয়ৰ বিলুপ্তিকৰণক লৈ ৰাইজৰ উত্তাল প্ৰতিবাদ শিক্ষা বিভাগৰ এক নিৰ্দেশনাত ৰাজ্যৰ বহুকেইখন জিলাৰ 161খন প্ৰাথমিক বিদ্যালয় বিলুপ্তকৰণৰ তালিকাত চেলেংঘাট পদুমণি চেতিয়া প্ৰাথমিক বিদ্যালয় অন্তৰ্ভুক্ত হোৱাত হতভম্ব হৈ পৰিছে এতিয়া স্থানীয় লোক নগাঁও লোকসভা সমষ্টিৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ সম্বৰ্ধনা জ্ঞাপন ৰহাৰ পাৰকুজীয়াত কপিলি ব্লক কংগ্ৰেছৰ উদ্যোগত অনুষ্ঠিত এক সভাত সাংসদগৰাকীক সম্বৰ্ধনা জনোৱা হয় অত্যাৱশ্যকীয় মূল্যবৃদ্ধিৰ বিৰুদ্ধে সাংসদ প্ৰদ্যুৎ বৰদলৈৰ প্ৰতিক্ৰিয়া প্ৰকাশ মূল্যবৃদ্ধিৰ ৰোধত ৰাজ্য চৰকাৰে কোনো ভূমিকা গ্ৰহণ কৰা নাই চৰকাৰৰ এনে জনবিৰোধী কাৰ্যৰ বিৰুদ্ধে ৰাজ্যক উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিবলৈ আহ্বান জনাইছে কংগ্ৰেছৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ মিচিং স্বায়ত্তশাসিত পৰিষদৰ 36টা সমষ্টিত অনুষ্ঠিত হৈছে প্ৰতিশ্ৰুতি প্ৰতিফলন আৰু পৰিকল্পনা সমাৰোহ এই সমাৰোহৰ জৰিয়তে পৰিষদীয় সমষ্টিসমূহত চলা উন্নয়নৰ খতিয়ান ৰাজ্যৰ ওচৰত দাঙি ধৰাৰ লগতে ৰাজ্যৰ দিহা পৰামৰ্শ বিচাৰিলে নিৰ্বাচিত জনপ্ৰতিনিধিসকলে শিৱসাগৰৰ প্ৰতি সপ্তাহত বাঢ়িছে পিঁয়াজৰ মূল্য বিগত সপ্তাহত শিৱসাগৰ চহৰত প্ৰতি কিলো পিঁয়াজৰ খুচুৰা মূল্য আছিল 50 টকা কিন্তু বুধবাৰে প্ৰতি কিলো পিঁয়াজৰ মূল্য 55 টকালৈ বৃদ্ধি হৈছে সপ্তাহে সপ্তাহে এনেদৰে পিঁয়াজৰ মূল্য বৃদ্ধি হোৱাৰ পাছতো এতিয়া নীৰৱ হৈ পৰিছে যোগান বিভাগ গুৰেশ্বৰৰ গাছবাৰী গুৰ্ম সংযোগী পথৰ দুৰৱস্থা বিধ্বস্ত পথটোত কেইবা অংশত এতিয়া সৃষ্টি হৈছে দ দ গান জৰাজীৰ্ণ পথটো নিৰ্মাণৰ ক্ষেত্ৰত সমষ্টিটোৰ বিধায়কে কোনো ব্যৱস্থা নলোৱাৰ অভিযোগ বোকাখাটৰ পঞ্চম শ্ৰেণীত অধ্যয়নৰত এজন প্ৰতিভাৱান ছাত্ৰই প্ৰস্তুত কৰিলে এখন দুচকীয়া বাহন কোনো ধৰণৰ আনুষ্ঠানিক শিক্ষা গ্ৰহণ নকৰাকৈ বাবলু মণ্ডল নামৰ ছাত্ৰজনে ছমাহৰ ভিতৰতে পেলনীয়া লোৰ সামগ্ৰীৰে দুচকীয়া বাহনখন প্ৰস্তুত কৰিছে বুধবাৰে ৰাজ্যসভা নিৰ্বাচনৰ বাবে মনোনয়ন দাখিল কৰিব প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী আৰু প্ৰাক্তন বিধায়ক মিশন ৰঞ্জন দাসে মঙলবাৰে প্ৰাৰ্থী চূড়ান্ত হোৱাৰ পিছতে বুধবাৰে মনোনয়ন দাখিল কৰিব দুয়োগৰাকী প্ৰাৰ্থীয়ে গুৱাহাটী মহানগৰীতে নহয় কৃত্ৰিম বানে জলা কলা খুৱাইছে উত্তৰ গুৱাহাটীবাসীকো নেৰানেপেৰা বৰষুণৰ ফলত বাট পথ ঘৰ দুৱাৰ সকলো পানীৰ তলত বিগত ছমাহে কটাহ বজাৰ ৰদঢলা মধুপুৰ উদ্ৰেশ্বৰ আৰু কলবাৰী পানীৰ কপালত আছে দুৰ্গন্ধময় পানীৰ মাজত সহৱস্থাত পৰিছে এতিয়া বহু লোকে বেহেৰবাৰীত ভয়ংকৰ পথ দুৰ্ঘটনা মঙলবাৰে নিশা 27 নং ৰাষ্ট্ৰীয় ঘাইপথত এখন দ্ৰুতবেগী ট্ৰাকে খুন্দা মাৰে আন এখন ট্ৰাকত জালুকবাৰীৰ পৰা খানাপৰা অভিমুখী পথত সংঘটিত হৈছে দুৰ্ঘটনা ভয়াৱহ দুৰ্ঘটনাত আহত হৈছে এজন চালক জোনাইৰ নাহৰবন্ধনৰ 515 নং ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপত এটা মৃতদেহ উদ্ধাৰ কৰা হৈছে মৃতদেহ কাষতে পৰি আছিল এখন ৰয়েল এনফিল্ড বাইক মৃতদেহটো চিলাপথাৰ কঠালগুৰি মিচিং গাঁৱৰ পূৰ্ণকান্ত পেগু বুলি চিনাক্ত কৰা হৈছে জোনাইৰ নিজ গৃহলৈ গৈ থকা অৱস্থাতে নিশা অচিনাক্ত বাহনৰ খুন্দাত ব্যক্তিজনৰ মৃত্যু হোৱাৰ সন্দেহ কৰা হৈছে শিৱসাগৰৰ প্ৰগতি চাৰিআলিৰ সমীপত নিয়ন্ত্ৰণ হেৰুৱাই বাগৰিছে এখন ট্ৰাক জাজিৰ দিশৰ পৰা ডিব্ৰুগড় দিশে গৈ আছিল চিমেণ্ট ভৰ্তি ট্ৰাকখন সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক লখিমপুৰৰ বহুৰূপী হাছিনা বেগমক লৈ পুনৰ আৰক্ষীয়ে চলালে অভিযান হাছিনা বেগমৰ স্বীকাৰোক্তিৰ ভিত্তিত হাছিনাৰ সহযোগীৰ ঘৰত চলিল আৰক্ষীৰ অভিযান লখিমপুৰৰ মৌকুলিৰ ৰহিমুদ্দিনৰ ঘৰত অভিযান চলাই বৃহৎ পৰিমাণৰ জাল নোট জব্দ কৰিছে আৰক্ষীয়ে হাছিনা বেগমক লৈ নাও বস্তা বিহপুৰীয়া বঙালমৰা আৰু খেলমাটি আৰক্ষী দলে চলালে অভিযান হাছিনাৰ স্বীকাৰোক্তিৰ ভিত্তিত লুকুৱাই ৰখা 4.5 লাখ জাল নোট জব্দ কৰিছে আৰক্ষীয়ে লখিমপুৰ আৰক্ষীয়ে হাছিনা পুনৰ দুদিনৰ জিম্মাত লৈ চলাইছে অভিযান বাক্সাত কাৰাগাৰ নিৰ্মাণ সংঘটিত হৈছে ব্যাপক দুৰ্নীতি নিৰ্মাণ সম্পূৰ্ণ নহওঁতে কাৰাগাৰৰ গৃহ আৰু ইয়াৰ চৌহদৰ সুৰক্ষা বেৰত মেলিছে বৃহৎ বৃহৎ পাট কাৰাগাৰৰ নিৰ্মাণত অতি নিম্ন মানদণ্ডৰ কাম কৰাৰ অভিযোগ ঠিকাদাৰৰ বিৰুদ্ধে
বাক্সাৰ খাগ্ৰাবাৰীত ডুপ্লিকেট বেঙেনাৰ বীজ ৰোপণ কৰিছে লাখ লাখ টকাৰ লোকচানৰ সন্মুখীন হৈছে এতিয়া কৃষকসকল গোবৰধানা বীজ ভাণ্ডাৰ স্বত্বাধিকাৰী হবিবৰ ৰহমানে জোৰ কৰি বাংলাদেশী পাৰ্পল কিং নামৰ বীজ ৰোপণ কৰিবলৈ দিছিল কৃষকসকলক কিন্তু এতিয়া উৎপাদিত বেঙেনা বজাৰত বিক্ৰী কৰিব নোৱাৰি হতাশ হৈ পৰিছে কৃষকসকল লক্ষীমপুৰ আৰক্ষীৰ জেৰাত হাছিনাৰ মুখৰ পৰা ওলাইছে বহু জালনোট আৰু নকল সোণ বেপাৰীৰ নাম মঙলবাৰে আদালতত হাজিৰ কৰাই পুনৰ আৰক্ষীয়ে নিজৰ জিম্মাত ল'ব হাছিনা বেগমক মহানগৰীত আলফা স্বাধীনৰ বিৰুদ্ধে চলিছে অভিযান জালুকবাৰী আৰক্ষী জালত সন্দেহজনক আলফা স্বাধীনৰ কেডাৰ বশিষ্ঠৰ পৰা গ্ৰেপ্তাৰ হৈছে পৱন দৰ্জী নামৰ যুৱকজন আলফা স্বাধীনৰ কেডাৰ পৱন দৰ্জীৰ স্বীকাৰোক্তিত আন এজনক আটক কৰা হৈছে জালুকবাৰী আৰক্ষী জালত আন এজন আলফা স্বাধীনৰ লিংকমেন পাছত জালুকবাৰী ডি চি পিৰ কাৰ্যালয়ত দুটা লিংকমেনজনক জেৰা চলোৱাৰ অন্তত যাবলৈ দিয়া হৈছে নগাঁৱৰ ৰাঙলৈ ড্ৰাগছসহ চাৰি সৰবৰাহকাৰী আটক কৰা হৈছে গাঁওৰক্ষী বাহিনীৰ সহযোগত আৰক্ষীয়ে আটক কৰিছে ড্ৰাগছ সৰবৰাহকেইটা ধৃত ড্ৰাগছ সৰবৰাহকেইটাৰ পৰা ত্ৰিশটা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰিছে আৰক্ষীয়ে জুৰিয়াৰ আলি টাঙনিত নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে ঘৰুৱা কণ্ডলৰ বাবে কাঠৰ টুকুৰাৰে মৰিয়াই মৰিয়াই স্বামীয়ে হত্যা কৰিছে পত্নীক স্বামী শ্বহীদুল ইছলামৰ প্ৰহাৰত প্ৰাণ গৈছে ফাতেমা খাতুন নামৰ মহিলাগৰাকীৰ ঘটনাৰ পাছৰে পৰা পলাতক হৈ আছে শ্বাহিদুলক বিচাৰি এতিয়া আৰক্ষীয়ে চলাইছে অভিযান গুৱাহাটীৰ আমিনগাঁৱত 12 লাখ টকাৰ বেটাৰী জব্দ কৰা হৈছে চিয়ক আৰক্ষী অভিযানত বেটাৰীসহ জব্দ কৰা হৈছে এখন ট্ৰাক গুৱাহাটীৰ দুটা স্ক্ৰেপৰ পৰা ট্ৰাকেৰে আনিছিল বেটাৰীখিনি 1 আগষ্টত বৰ্ণিহাটৰ পৰা এটা ফেক্টৰীলৈ প্ৰেৰণ কৰিছিল এইখিনি বেটাৰী চালকে বেটাৰীখিনি ফেক্টৰীত ননমাই বিক্ৰী কৰিছিল আমিনগাঁৱত বেটাৰীখিনি বিক্ৰী কৰি বেহেৰবাৰীৰ ট্ৰাক এৰি পলায়ন কৰিছিল চালকে আৰু পাছত ঘটনা সন্দৰ্ভত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এজন লোকক গ্ৰেপ্তাৰ কৰা লোকজনৰ ভাষ্যৰ ভিত্তিত উদ্ধাৰ কৰা হৈছে বেটাৰীখিনি মৰিয়নি আৰক্ষীৰ নাকৰ তলতে চলিছে ড্ৰাগছৰ সৰবৰাহ ড্ৰাগছ আসক্ত এজন যুৱকৰ মাতৃয়ে উদঙালে আৰক্ষীৰ অকৰ্মণ্যতাৰ ছবি ড্ৰাগছ আসক্ত পুত্ৰক ড্ৰাগছৰ কবলৰ পৰা উদ্ধাৰ কৰিবলৈ মৰিয়নি আৰক্ষীৰ পৰা বিচাৰিছিল সহায় কিন্তু মৰিয়নি আৰক্ষীৰ সহায়ৰ পৰিৱৰ্তে মাতৃগৰাকীকহে পুত্ৰক ড্ৰাগছসহ হাতে লোটে ধৰিবলৈ দিলে পৰামৰ্শ খবৰ আৰু আছে কিন্তু তাৰ আগতে এটা সৰু বিৰতি ওচৰ চুবুৰীয়াসকলে লগাইছে ইম্ফলত অস্ত্ৰ শস্ত্ৰ সহ দুজনক গ্ৰেপ্তাৰ কৰা হৈছে গ্ৰেপ্তাৰ হোৱা দুইজন কে চি পিৰ কেডাৰ বুলি জানিব পৰা গৈছে গ্ৰেপ্তাৰ হোৱা দুই উগ্ৰপন্থীৰ পৰা পিষ্টল কাৰ্টিজ আৰু নগদ ধন জব্দ কৰিছে আৰক্ষীয়ে সোমবাৰে নিশাৰ ভাগত নিৰাপত্তাৰক্ষী অভিযান চলাই সানম প্ৰীতম সিং ওৰফে খোগাম্বা আৰু শবনম ইবনক মেটিয়ে নামৰ দুই উগ্ৰপন্থী গ্ৰেপ্তাৰ কৰিছিল ফোবাল জিলাৰ লেইৰং খেলত চলোৱা অভিযানত উগ্ৰপন্থী সদস্য দুজনৰ পৰা দুটা পিষ্টল 3টা মোবাইল 6,000 টকা আৰু 2খন দুচকীয়া বাহন জব্দ কৰিছে এইবাৰ নগাঁৱৰ পৰা হোজাই হৈ কাৰ্বি আংলঙলৈ গৰু সৰবৰাহৰ চেষ্টা গৰু বেপাৰী সোমবাৰে মাজনিশা হোজাই উৰণীয়া সেতুৰ ওপৰত অভিযান চলাই 24টা গৰু ভৰ্তি এখন ট্ৰাক জব্দ কৰিছে আৰক্ষীয়ে লগতে এই ঘটনাত নগাঁও ৰূপহীৰ 5টা গৰু বেপাৰীকো আটক কৰিছে আৰক্ষীয়ে চিৰাঙৰ বিজনীত মৰেল পুলিচিঙৰ ঘটনা এহাল কিশোৰ কিশোৰীক তালিবানী শাস্তি একাংশ যুৱকৰ বিজনী বন উদ্যানত সংঘটিত হৈছে এই ঘটনা বন উদ্যানখনত ফুৰিবলৈ যোৱা কিশোৰ কিশোৰীহালক কাণত ধৰাই উঠা বহা কৰিবলৈ দিয়াৰ উপৰিও প্ৰচণ্ড গুৰ সোধোৱাৰ ভিডিঅ' ভাইৰেল হৈছে সামাজিক মাধ্যমত হোজাইত তাছ খেলি থকা অৱস্থাত 5 জোৱাৰীক গ্ৰেপ্তাৰ কৰা হৈছে সোমবাৰে নিশা কৃষ্ণনগৰ অঞ্চলৰ এঘৰত তাছ খেলি থকা অৱস্থাতে গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে গুৱাহাটীত ড্ৰাগছৰ অভাৰডজৰ এজন যুৱকৰ মৃত্যু হৈছে মহানগৰী ছয়মেলত সংঘটিত হৈছে এই ঘটনা ভি আই পি ৰোডৰ ওচৰত উদ্ধাৰ হৈছে ড্ৰাগছ আসক্ত যুৱকজনৰ মৃতদেহ দীৰ্ঘদিন ধৰি পাঞ্জাবাৰী ছয়মাইল ভি আই পি ৰোডত ড্ৰাগছৰ সৰবৰাহ চলি থকাৰ পাছতো সাতগাঁও আৰক্ষীয়ে চকু মুদা কুলিৰ ভাও ধৰি আহিছে সকলো জানিও সাতগাঁও আৰক্ষীয়ে ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ নকৰাৰ অভিযোগ কৰিছে স্থানীয় লোকে ধুবুৰীত ব্ৰহ্মপুত্ৰ জঁপিয়াই এজন লোকে আত্মহত্যা কৰিছে সোমবাৰে নিশা সুৰাপণ কৰি থকা পত্নীৰ সৈতে কাজিয়াত লিপ্ত হৈ ধুবুৰী যুগমীয়া ঘাটৰ ব্ৰহ্মপুত্ৰত জাপ দিছে দিনেশ চৌধুৰী নামৰ এজন লোকে মাকুম ৰেলৱে জংচনত এটা মৃতদেহ উদ্ধাৰ কৰা হৈছে মৃতদেহটো মাকুম উৰণ সেতুৰ সমীপৰ সুৰজ মধিয়া বুলি জানিব পৰা গৈছে কাজিৰঙাৰ 2 নং কহৰাত এগৰাকী কিশোৰীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে এটা খাৱৈত উদ্ধাৰ হৈছে মৃতদেহটো বৰ্ষা মেধি বুলি চিনাক্ত কৰিছে আৰক্ষীয়ে বন বিভাগৰ ঠিকাদাৰ টনি গগৈৰ বিৰুদ্ধে প্ৰবঞ্চিত শ্ৰমিকে বোকাখাত থানাত দাখিল কৰিলে এজাহাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ আন্তঃগাঁথনি নিৰ্মাণৰ নামত ঠিকাদাৰ টনি গগৈয়ে হাজিৰ কৰা শ্ৰমিকক প্ৰাপ্য মজুৰি নিদি ধন আত্মসাত কৰাৰ অভিযোগ উত্থাপন হৈছে ডেৰগাঁৱৰ ড্ৰাগছৰ অবাধ ব্যৱসায়ীক লৈ সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতি ডেৰগাঁৱৰ শিঙৰাজনত ৰাইজে ড্ৰাগছসহ 2 ড্ৰাগছ পেডেলক ধৰি ডেৰগাঁও আৰক্ষীক গতাই দিছে বৰপেটা ৰোডত এজন সুৰাপাৰীয়ে ধ্বংস কৰিলে কেইবাটাও কালী মন্দিৰ এই ঘটনাৰ পিছতে ৰাজপথলৈ ওলাই আহিছে হাজাৰ হাজাৰ লোক অঞ্চলটোৰ ব্যৱসায়িক প্ৰতিষ্ঠান বন্ধ কৰি প্ৰতিবাদত নামিছে স্থানীয় লোকসকল
আগবঢ়াৰে পৰা অহা বৰষুণৰ ফলত মহানগৰীৰ বিভিন্ন ঠাইত এতিয়া পুনৰ কৃত্ৰিমবানৰ সৃষ্টি হৈছে, যাৰ ফলত মহানগৰীৰ হাতীগাঁও, পাঞ্জাবাৰী, বেলতলা, অদিনলগল, নবীনগৰকে ধৰি বিভিন্ন অঞ্চল এতিয়া কৃত্ৰিমবানৰ কবলত। যোৰাপাটত পুনৰ কৃত্ৰিম বানপানী, মাজনিশাৰে পৰা হৈ থকা নেৰানেপেৰা বৰষুণৰ পিছত গুৱাহাটীৰ পৰা উজনি অভিমুখী যোৰাপাটৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথটো পৰিছে এতিয়া কৃত্ৰিমবানত। গুৱাহাটী মহানগৰীত নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত বৃদ্ধি পাইছে বশিষ্ঠ নৈৰ জলস্তৰ। ফেনে ফুটুকাৰে উফন্দি উঠিছে বশিষ্ঠ নৈৰ পানী। কিছুদিন পূৰ্বে বশিষ্ঠ নৈত উটি গৈছিল, মৃত্যু হৈছিল এজন লোকৰ। কৃত্ৰিমবানৰ কবলত মহানগৰীৰ পাথৰকুৱাৰী, সাতগাঁও সংযোগী পথ এজাক বৰষুণ দিলে কৃত্ৰিমবানত বৈ যায় এতিয়া হতাব্যস্ত পথটো। ত্ৰিপুৰাৰ ধলাই জিলাৰ অন্তৰ্গত কমলপুৰৰ ধলাই নদীত জলস্তৰ বৃদ্ধি পাইছে। নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত ধলাই নদীত এতিয়া জলস্তৰ বৃদ্ধি হৈছে। বিটিআৰ কাৰ্যবাহী সদস্য নীলুজ স্বৰ্গীয়াৰীৰ বৃহত চলিছে দল ত্যাগৰ এতিয়া জোৱাৰ। ৰতা মণ্ডল বিজেপি নেতৃত্বত বৰগাঁৱত কৰিছে বহুলোকে বিজেপিত যোগদান। বিদ্যুতৰ অনিয়মীয়া যোগান, বিদ্যুতৰ মাচুল বৃদ্ধি আৰু আনফালে শক্তি বিভাগৰ স্মাৰ্ট মিটাৰে গ্ৰাহকক খুৱাইছে জলাখোৱা। বৈদ্যুতিক বিদ্যুতৰ বিল, অনিয়মীয়া বিদ্যুৎ সেৱা আৰু তাৰ পিছত ৰাইজৰ মূৰত মাধমাৰ দিবলৈ ওলোৱা বিষয়টোৱে এতিয়া ৰাইজৰ মাজত ক্ষোভৰ উদগিৰণ ঘটাইছে। তেজপুৰত স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদত বহিছে আমচু সংগঠন। তেজপুৰৰ কোৰ্ট চাৰিআলিত সংগঠনটোৱে সাব্যস্ত কৰিছে স্মাৰ্ট মিটাৰৰ প্ৰতিবাদ। গহপুৰৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা। লখিমপুৰ, ধেমাজি, ডিব্ৰুগড় অভিমুখী পথত এতিয়া প্ৰকাণ্ড প্ৰকাণ্ড গাঁত, যিকোনো সময়তে দুৰ্ঘটনাৰ আশংকা কৰিছে স্থানীয় লোকে। ৰাষ্ট্ৰীয় ঘাইপথত নুমলীগড়ৰ জৰাজীৰ্ণ ৰূপ, মেৰামতি কিছুদিনৰ পিছতে পথৰ মাজত এতিয়া সৃষ্টি হৈছে বৃহৎ গাঁত। উক্ত পথটো মেৰামতিৰ বাবে দাবী জনাইছে এতিয়া নুমলীগড় 15 নং। দক্ষিণ কামৰূপৰ সোণতলীৰ পৰা বকুৰ ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী গড়কপ্তানী পথটো এতিয়া দুৰ্নীতি দেখিবলৈ পোৱা গৈছে। ঠিকাদাৰৰ দুৰ্নীতিৰ বিৰুদ্ধে অভিযোগ কৰিছে স্থানীয় লোকে। ঢেকিয়াজুলিৰ ভঙা মন্দিৰ অঞ্চলৰ ভঙা মন্দিৰ মধ্য ইংৰাজী বিদ্যালয়ৰ দুৰৱস্থা। 250 গৰাকী শিক্ষাৰ্থী থকা বিদ্যালয়খনত নাই পৰ্যাপ্ত আন্তঃগাঁথনি, মাত্ৰ 4 গৰাকী শিক্ষকে চলাই আছে বিদ্যালয়খন। গহপুৰৰ কৃষি কেমিত এতিয়া কৃষিভূমিত চৰহা পোকৰ উপদ্ৰৱ। বিঘাই বিঘাই কৃষিভূমিত চৰহা পোকে অনিষ্ট কৰিছে বৃহৎ খেতিপথাৰ। বানৰ পিছত শিৱসাগৰ জিলাৰ কেইবাটাও মৌজাৰ শ শ হেক্টৰ ভূমিত এইবাৰ চৰহা পোকৰ উপদ্ৰৱ। বেতবাৰীৰ 2 নং কোঁৱৰ গাঁৱকে ধৰি কেইবাখনো গাঁৱত এতিয়া পোকৰ উপদ্ৰৱ বৃদ্ধি পাইছে। জলসিঞ্চন বিভাগৰ কোটিটকীয়া আঁচনি এতিয়া প্ৰশাসনত পৰিণত হৈছে। ওদালগুৰি জিলাৰ কদমতলাৰ সমীপৰ জাকৈ ভাঙিত কাৱাডঙা নৈত ৰূপায়ণ ঘটিছে এটি অভিলাষী আঁচনি। চিৰাঙৰ বিজনীৰ মহকুমাধিপতিৰ কাৰ্যালয়ত 2 ঘণ্টা ধৰ্মঘট কাৰ্যসূচী পালন কৰা হৈছে। কেন্দ্ৰীয় কমিটিৰ নিৰ্দেশ মৰ্মে বিজনী জিলা আঞ্চলিক উদ্যোগত বিজনীৰ কাৰ্যালয়ৰ সন্মুখত 6 দফীয়া দাবীৰে প্ৰতিষ্ঠান ধৰ্মঘট পালন কৰিছে। উত্তৰ পূব কয়লা ক্ষেত্ৰৰ মাৰ্ঘেৰিটা মহাপ্ৰবন্ধকৰ কাৰ্যালয়ৰ সন্মুখত গোৰ্খা ছাত্ৰ সন্থাই কৰিছে প্ৰতিবাদ। গোৰ্খা ছাত্ৰ সন্থাৰ প্ৰতিনিধি কাৰ্যালয়ত মহাপ্ৰবন্ধকে দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ তুলি প্ৰতিবাদ সাব্যস্ত কৰিছে সংগঠনটোৱে। সৰুপথাৰ অসম নাগালেণ্ড সীমান্তৰ চুঙাজানৰ নাওঘাটত উত্তপ্ত পৰিস্থিতি। সীমান্তৰ সুৰক্ষাত নিয়োজিত চি আৰ পি এফৰ বিৰুদ্ধে সাব্যস্ত কৰিছে প্ৰতিবাদ। ওৰাঙৰ ৰাজপথত কলকাতাৰ চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ বিৰুদ্ধে ওলোৱা হৈছে প্ৰতিবাদী সমদল। চি এল এফ ওৰাং আৰু বি এম ইউৰ মাজবাটৰ উদ্যোগত ওলোৱা হৈছে বৃহৎ প্ৰতিবাদী সমদল। কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডক লৈ গহপুৰত মৌন প্ৰতিবাদ। গহপুৰৰ বৰঙাবাৰীৰ মৰ্ণিং ষ্টাৰ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ শিক্ষাৰ্থীসকলে মৌন সমদল বাহিৰ কৰিছে। হাইলাকান্দিৰ শিৱত্ৰ গাঁৱত 144 ধাৰা জাৰি কৰা হৈছে। গাঁওখনত ছাইদুল ইছলাম নামৰ লোকজনে এক হত্যাকাণ্ড সংঘটিত কৰাক লৈ সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতি আৰু তাৰ পিছতে ধাৰা 144 জাৰি কৰা হৈছে। লামডিং ৰেলৱে মাণ্ডলিক প্ৰবন্ধকৰ কাৰ্যালয়ত ভয়াৱহ অগ্নিকাণ্ড। কাৰ্যালয়টোৰ 2 মহলত সংঘটিত হৈছে এই অগ্নিকাণ্ডৰ ঘটনা। গোঁসাইগাঁৱত ছাত্ৰ সংগঠন আমচুৰ উত্তাল প্ৰতিবাদ। গোঁসাইগাঁও মহকুমা সদৰৰ মহকুমাধিপতিৰ কাৰ্যালয়ৰ সন্মুখত কেইবাটাও দাবী উত্থাপন কৰি ছাত্ৰ সংগঠনে সাব্যস্ত কৰিছে প্ৰতিবাদ। পশ্চিম গোৱালপাৰাৰ ওভৰবিটা গাঁৱত বগুৱান থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া উৎপল চান্দৰ বিৰুদ্ধে ৰাইজে কৰিছে উত্তাল প্ৰতিবাদ। ধেমাজিৰ বিভিন্ন অংগনবাড়ী কেন্দ্ৰত চলিছে ব্যাপক দুৰ্নীতি। চিচিৰ গাঁৱৰ 278 বালিকুচিৰ অংগনবাড়ী কেন্দ্ৰত চলিছে এতিয়া বৃহৎ দুৰ্নীতিৰ অভিযোগ। উত্তৰ গুৱাহাটীত আজিও আঁতৰা নাই খোৱাপানী সমস্যা। আও পুৰণি আঁচনিখনৰ জৰিয়তে পানী শোধন প্ৰক্ৰিয়াৰ মেৰামতিহে হৈছে বুলি অভিযোগ কৰিছে উত্তৰ গুৱাহাটীবাসীয়ে। আনফালে উত্তৰ গুৱাহাটী জনস্বাস্থ্য কাৰিকৰী বিভাগৰ পৰা পানী যোগান জল বৰ্ডলৈ হস্তান্তৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে চৰকাৰে। অধিক ৰাজহ সংগ্ৰহৰ লক্ষ্যৰে চৰকাৰে খোৱা পানী বাণিজ্যিককৰণক লৈ অসন্তুষ্ট হৈ পৰিছে এতিয়া স্থানীয় লোক। আলু পিঁয়াজৰ মূল্য বৃদ্ধিয়ে এতিয়া জুৰুলা কৰিছে সৰ্বসাধাৰণ ৰাইজক। মঙলদৈ বজাৰত 60 টকা দৰত বিক্ৰী হৈছে পিঁয়াজ। হঠাৎ পিঁয়াজৰ মূল্য বৃদ্ধিত এতিয়া খুব সাধাৰণ লোকৰ আলুৰ পিছত এইবাৰ পিঁয়াজৰ মূল্য বৃদ্ধিয়ে সৰ্বসাধাৰণ ৰাইজক জুৰুলা কৰিছে। গহপুৰৰ গেলামালৰ দোকানসমূহত এতিয়া প্ৰতি কিলো পিঁয়াজৰ দাম 60 পৰা 65 টকা হৈছে।
কাহিলিপাৰাত আৰক্ষীৰ দীক্ষান্ত সমাৰোহ 302 গৰাকী এবি কনিষ্টেবল আৰু ইউবি কনিষ্টেবলে লাভ কৰিলে নতুনকৈ নিযুক্তি নতুনকৈ নিযুক্তি লাভ কৰা আৰক্ষীসকলক শপথ গ্ৰহণ কৰোৱা হয় 52 বছৰে সন্ধানী লোকৰ সন্ধান দিলে এজন ইউটিউবাৰে ৰাজ্য চৰকাৰৰ কেবিনেট মন্ত্ৰী বিমল বৰাই ইউটিউবাৰ গৰাকীৰ পোষ্ট শ্বেয়াৰ কৰাৰ লগে লগে ব্যক্তিগৰাকীৰ সন্ধান লাভ কৰিলে চুবুৰীয়া দেশ নেপালত দিন চুতীয়া নামৰ সন্ধানহীন লোকজনক বিচাৰি মৰাণ লেঙেৰী লাহোৱাল গাঁৱৰ পৰিয়ালৰ লোক এতিয়া ৰাওনা হৈছে নেপাললৈ 52 বছৰৰ পৰা সন্ধানহীন হৈ আছিল দিন চুতীয়া নামৰ লোকজন শেহতীয়াকৈ অসমৰ এগৰাকী ইউটিউবাৰে নেপালৰ মাছদং মুক্তিনাথ মন্দিৰ পৰিদৰ্শন কৰিবলৈ যোৱাৰ সময়তে আকস্মিকভাৱে লগ পালে লোকজনক এগৰাকী অসমীয়া সন্যাসীক লগ পোৱা ভিডিঅটো সামাজিক মাধ্যমত আপলোড কৰাৰ লগে লগে দিন চুতীয়াক চিনাক্ত কৰিলে পৰিয়ালৰ লোকে নগাঁৱৰ বীৰ বেবেজীয়া নিসংঘ নামঘৰত অনুষ্ঠিত হৈছে গুৰুজনাৰ শ্ৰেষ্ঠ অংকীয়ানাথ নিসংঘ যাত্ৰা পবিত্ৰ ভাদ মাহৰ লগত সংগতি ৰাখি বেবেজীয়া ৰাইজৰ সহযোগত আৰু ধিং আঠগাঁৱৰ শংকৰ মাধৱ কৃষ্টি বিকাশ কেন্দ্ৰৰ পৰিচালক নৱজ্যোতি বৰাৰ পৰিচালনাত এই অংকীয়ানাথখন অনুষ্ঠিত কৰা হৈছে তেজপুৰৰ চানমাৰী নিবাসী মুনুমণি দাস নামৰ মহিলাগৰাকীয়ে ঘৰতে গঢ় দিছে এটা ক্ষুদ্ৰ উদ্যোগৰ কৰ্ম উদ্যমী মহিলাগৰাকীয়ে বিজ্ঞানসন্মতভাৱে প্ৰস্তুত কৰা শুকান খাদ্য সামগ্ৰীয়ে দেশ বিদেশত এতিয়া লাভ কৰিছে সমাদৰ চৰাইদেউত থাইলেণ্ডৰ ৰাষ্ট্ৰদূত পাউৰাত হংটং সোমবাৰে বিশ্ব ঐতিহ্য ক্ষেত্ৰ চৰাইদেউ মৈদাম ভ্ৰমণ কৰে থাইলেণ্ডৰ ৰাষ্ট্ৰদূতগৰাকীয়ে চৰাইদেউ মৈদাম ক্ষেত্ৰত উপস্থিত হোৱা থাইলেণ্ডৰ ৰাষ্ট্ৰদূতগৰাকীক সোণাৰীৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰে আদৰণি জনায় নগাঁৱত ঔষধ ব্যৱসায়ী সংস্থাৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান নগাঁও ক্লক টাৱাৰত ঔষধ ব্যৱসায়ী সংস্থাৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান বন্তি প্ৰজ্বলনেৰে কলকাতাৰ নিৰ্যাতিতাক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে ঔষধ ব্যৱসায়ী সংস্থাৰ সম্পাদক শ্ৰীমন্ত শইকীয়াৰ নেতৃত্বত ওলোৱা হৈছে মনসমদল আৰু ইয়াৰ লগে লগে সময় হৈছে দ্ৰুত সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ পাইথন ষ্টিল নহয় অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথন ষ্টিল এইটো মাইথন ষ্টিল নহয় অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথন ষ্টিল বাতৰি আগবঢ়াই অৱ